ভট্ট আছে, ভট্টদাসকলে নিজৰ নিজৰ অধিকাৰ সাব্যস্ত কৰি আছে। আৰু লগতে ভাৰতীয় জনতা পাৰ্টীৰ তৰফৰ পৰা মুকুতা ডেকা আমাৰ সৈতে ইতিমধ্যে পূৰ্বৰে পৰা আছে, লগতে ৰাজনৈতিক বিশ্লেষক দয়ানন্দ পাঠক ডাঙৰীয়া আমাৰ সৈতে আছে। মই নৱ ঠাকুৰীয়া ডাঙৰীয়াৰ কাষলৈ এবাৰ যাব বিচাৰিছোঁ। 130 কোটিৰ বিকাশ হ'ব নে এটা পৰিয়ালৰ বিকাশ হ'ব, সেই প্ৰশ্নটো আজি আকৌ এবাৰ উত্থাপন হৈছে। বিজেপিয়ে এই প্ৰশ্নটোকে সুধি আছে সৰ্বসাধাৰণৰ মাজত গৈ। মই ভাবোঁ 130 কোটি বিকাশ হ'ব লাগে, দেশখনৰ বিকাশ হ'ব লাগে, ৰাষ্ট্ৰৰ বিকাশ হ'ব লাগে, জাতিৰ বিকাশ হ'ব লাগে। পৰিয়াল বুলি ক'লে সদায় গান্ধীয়ে পৰিয়াললৈকে বুজা যায়। মই ভাবোঁ এইটো এটা বিতৰ্কিত বিষয় আৰু বিজেপি চৰকাৰ বা নৰেন্দ্ৰ মোদী ডাঙৰীয়া সেইটো কথা বাৰম্বাৰ উত্থাপন কৰিছে। আৰু মই ভাবোঁ গান্ধী পৰিয়াল এটা উত্তৰ দিয়া ভাল, যে কি কাৰণে এটা পৰিয়ালৰে যি যোৱাই সকলোৱে এটা ধৰণৰ কাম কৰে, তেওঁলোকক সুৰক্ষা দিয়া হয় সৰুৰ পৰা। আনকি মইতো এনেকৈ কওঁ যে ৰাহুল গান্ধীক এটা নৰ্মেল চাইল্ড হিচাপে যিখিনি সুবিধা তেওঁলোকে দিব তেওঁলোকে দিয়া নাই, তেওঁলোকে লাহতকৈ বেছি সুবিধা দিছে, বেছিকৈ চিকিউৰিটি দিছে। ফলত ৰাহুলে আমাৰ আপোনাৰ মোৰ শৈশৱৰ বহুত সুবিধাই নাপালে। স্কুলত গ'লে চিকিউৰিটিৰ মাজত, খেলিব গ'লে চিকিউৰিটিৰ মাজত। গতিকে ক'ব পাৰি যে এটা পৰিয়ালৰ ভৱিষ্যতৰ স্বাৰ্থত ৰাহুলৰ শৈশৱটো বিসৰ্জন দিব। গতিকে ৰাহুল গান্ধীৰ প্ৰতি অলপমান পুতৌ উপজে যে ৰাহুল হয়তো আৰু বেছি মেচিয়ৰ হয়তো হ'লে হয়, যদিহে ৰাহুল অলপ সামান্য এজন ভাৰতীয় এজন শিশুৱে যেনেকৈ সুবিধা পায় অসুবিধা পায়, প্ৰকৃতিক দুৰ্যোগ ভোগে, মানুহক দেখে, মানুহৰ কথাত উপহৃত হয়, এইটো যদি দিলে হয়। সেইকাৰণে মই সকলো বাক বিতৰ্ক বাদ দিওঁ, ৰাহুলক যেন ক'ৰবাত অন্যায় কৰিছে এনেকুৱা ধাৰণা হয়। নিশ্চয় অত্যন্ত এটা গুৰুত্বপূৰ্ণ কথা কৈছে এগৰাকী জ্যেষ্ঠ সাংবাদিক হিচাপত। তেওঁ বিভিন্ন দৃষ্টিকোণৰ পৰা এই কথাটো উল্লেখ কৰিছে। আমি এই সন্দৰ্ভতো আলোচনা কৰিম পৰৱৰ্তী সময়ত, যিহেতু কংগ্ৰেছৰ প্ৰতিনিধিও আমাৰ সৈতে থাকিব। কংগ্ৰেছৰ প্ৰতিনিধিৰ সন্মুখত এই প্ৰশ্নসমূহ আমি দাঙি ধৰিম। মই এইবাৰ মুকুতা ডেকা ডাঙৰীয়া সুধিব বিচাৰিছোঁ, যিহেতু বিৰতিৰ প্ৰাক মুহূৰ্তত এগৰাকী এটা সংগঠনৰ নেত্ৰী নম্ৰতা শৰ্মাই উল্লেখ কৰিছিল CAB-ৰ কথা কৈ নৰেন্দ্ৰ মোদীয়ে যেনেধৰণে শিলচৰত উল্লেখ কৰিছিল 11 এপ্ৰিলৰ দিনাখন আকৌ তেওঁলোকে আপোনালোকে আনিবই CAB আলোচনা কৰি, এই কথাটো কিন্তু বহুতে সহজভাৱে ল'ব পৰা নাই, ই এটা ইচ্যু হ'ব নেকি এইবাৰ? প্ৰথম কথা হ'ল চাওক যে CAB-ৰ ক্ষেত্ৰত যিটো কথা কৈ আছে সেইটো অসমৰ ৰাইজে এইটো অনুভৱ কৰে যে দেশখন স্বাধীনতা কি কাৰণে হ'ল, স্বাধীন কি কাৰণে হ'ল। আৰু 1955 চনতে কোৱা হৈছিলে সেই সময়তে যে আমাৰ ভাৰতবৰ্ষৰ যিসকল হিন্দু, পাৰ্চী, শিখ, জৈন সকলোকে যেতিয়া ক'ৰবাত পাকিস্তানতে হওক বা বাংলাদেশতে হওক যদি তেওঁলোকক অত্যাচাৰ কৰা হয় ক'ত যাব? ভাৰতবৰ্ষৰ এখন দেশ, ইছলামিক কাণ্ট্ৰি কেইবাখনো দেশ আছে, খ্ৰীষ্টানৰ কেইবাখনো দেশ আছে, তো ইয়াত আমি সুৰক্ষা দিব লাগিব। আৰু ভাৰতীয় জনতা পাৰ্টীৰ জন্ম লগ্নৰ পৰাই কৈছে এই কথাখিনি, আজিৰ কথা নহয়, জন্ম লগ্নৰ পৰাই কৈছে এই কথাখিনি। সেইকাৰণে অসমৰ ৰাইজে এই কথাত নহয়, এতিয়া মানুহে ডেভেলপমেণ্ট বিচাৰিছে, উন্নয়ন বিচাৰিছে, কেতটো পিছৰ কথা, মোদী ডাঙৰীয়াই অহাৰ পিছত হয়তো আকৌ আলোচনা হ'ব, আলোচনা মাধ্যমৰ হয়তো সেই বস্তুটোৰ বিষয় লৈ এটা সমাধান নিশ্চয় উলিয়াব, কিন্তু ইতিমধ্যে নৰেন্দ্ৰ মোদী ডাঙৰীয়া প্ৰধানমন্ত্ৰী হোৱাটো খাটাং। ঠিক আছে, আপোনালোকে 2022লৈকে যিহেতু প্ৰত্যেকগৰাকী ভাৰতীয় ঘৰ পাব বুলি উল্লেখ কৰিছে, আয় দুগুণ বৃদ্ধি পাব বুলি কৈছে, লগতে খোৱা পানী, বিশুদ্ধ খোৱা পানী প্ৰত্যেক ঘৰে ঘৰে পাব বুলি কৈছে। কংগ্ৰেছে এফালে কৈছে যে 5 কোটি জনসাধাৰণক, দৰিদ্ৰ লোকক বছৰেকত 72,000 কৈ দিয়া হ'ব আৰু আপোনালোকে প্ৰতিশ্ৰুতিসমূহ এনেধৰণে দিছে, বাস্তৱায়িত কৰাৰ কৌশল আপোনালোকৰ কি? আয় দুগুণ বৃদ্ধি পোৱাটো মুখৰ কথা নহয় কেৱল, নাই বাস্তৱত মই এটা কথা কওঁ, আপোনালোকে যদি আপোনালোকে স্বজমিন তদন্ত কৰে যে অসমৰ প্ৰতিখন জিলাত প্ৰধানমন্ত্ৰী আৱাস যোজনা ঘৰ পৰিয়ালে পাইছে, কেনেধৰণে পাইছে সেইটো আপোনালোকে জানে, স্বচ্ছতাৰে পাইছে, কংগ্ৰেছৰ দিনত সেই স্বচ্ছতা নাছিল। কিন্তু ক্ষমা কৰিব, কিন্তু কিছু কিছু ক্ষেত্ৰত দেখিবলৈ পোৱা যায় য'ত আমাৰ সাংবাদিকসকলে গ্ৰাউণ্ড জিৰ' ৰিপৰ্ট প্ৰস্তুত কৰে, তাত কিন্তু কিছু সংখ্যক ঘৰ যিটো নিৰ্মাণ নহয়, 4-5 বছৰ তেনেদৰে পৰি ৰয়, মাজতে হয়তো ঠিকাদাৰে কিছু টকা আত্মসাত কৰে বা তেনেধৰণৰ ঘটনাও কিন্তু সংঘটিত হৈ আছে বৰ্তমান ৰাজ্য বিভিন্ন, ঠিকাদাৰক দিয়া হোৱা নাই। আমাৰ যিটো প্ৰধানমন্ত্ৰী আৱাস যোজনা ঘৰটো হিতাধিকাৰীৰ বেংকৰ একাউণ্টৰ জৰিয়তে হয়, প্ৰথম কিস্তি পোৱাৰ লগে লগে সচিবৰ লগত এটা এগ্ৰিমেণ্ট কৰিব লাগিব, এগ্ৰিমেণ্ট কৰাৰ পিছত যিটো প্ৰথম কিস্তি দিব তাত কাম বুলি কৰাৰ পিছত ফটোগ্ৰাফাৰ দিব লাগিব, নাই জনধন একাউণ্টৰ জৰিয়তে সকলো হিতাধিকাৰী একাউণ্ট আছে। মই ভৱানীপুৰ পঞ্চায়তত 22 দিন আছিলোঁ, মই সংখ্যালঘু, মই আমাৰ প্ৰাৰ্থীক মই জিকাই লৈ আহিছিলোঁ, তাতে ঘৰ পাইছিলে, তেওঁলোকেও স্বীকাৰ কৰিছে যে আটাইতকৈ যদি সুবিধাজনক পাইছে ভাৰতবৰ্ষ তথা অসমৰ সংখ্যালঘুসকলে প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ ঘৰৰ জৰিয়তে, আমাৰ প্ৰধানমন্ত্ৰী গেছ উজালাৰ জৰিয়তে, আয়ুষ্মান ভাৰতত 70% সংখ্যালঘু মানুহে সুবিধা পাইছে। ঠিক আছে, দয়ানন্দ পাঠক ডাঙৰীয়া, এটা কথা হয় বাৰু, ইন্দিৰা আৱাস যোজনাৰ যিখিনি কাম হৈছিল কংগ্ৰেছৰ দিনত তাত ব্যাপক খেলিমেলি হৈছিল, আৰু বৰ্তমান প্ৰধানমন্ত্ৰী আৱাস যোজনাত সেই তেনেধৰণৰ দুৰ্নীতি বা কেলেংকাৰী সংঘটিত হোৱা নাই, পূৰ্বতকৈ কিছু যেন সংস্কাৰ হৈছে সেইখিনি আমি মানি লৈছোঁ, কিন্তু তেওঁলোকে কৈছে আয় দুগুণ বৃদ্ধি পাব 2022 চনলৈকে, খোৱা পানী সকলোৱে লাভ কৰিব, এই সমস্যাসমূহ সমাধান কৰাৰ ক্ষেত্ৰত বা এইখিনি প্ৰতিশ্ৰুতি দিওঁতে তেওঁলোকে কিন্তু ইয়াৰ বাস্তৱ কৌশলটো উল্লেখ কৰিব পৰা নাই, কেনেধৰণে আয় দুগুণ বৃদ্ধি কৰিব পাৰিব?
মা এই কথাটো এতিয়াও আমাক সকলোকে চিন্তান্বিত কৰিছে আৰু যিবিলাকে সকলোকে কথাখিনি অলপ ভিতৰকে যাব খোজে তেওঁলোক কিন্তু খুব ম্ৰিয়মান হৈছে এতিয়া যে চৰকাৰে আচলতে কথাখিনি কৈছে কিন্তু বাস্তৱ ক্ষেত্ৰত তেওঁলোকে কি কৰিব খুজিছে সেই কথাখিনি কিন্তু তেওঁলোকে বৰ অপেনলি বা খুব মুক্তভাৱে আমাক কনভিন্স কৰাব পৰা নাই এই কথাটো কিন্তু হৈছে যিটো কেবৰ ক্ষেত্ৰত হৈছে তেওঁলোকে সমাধান কৰিব কিন্তু কেৱল কি কৰিব হোৱাট দে আৰ গোয়িং টু ডু হোৱাট ইজ দ্য গেম প্লেন এই কথাটো কিন্তু আমাক কনভিন্স কৰাব পৰা নাই এই কথাটো হৈছে এতিয়া পানীৰ কথাটো কৈছে মই এটা কথাই বাৰু ল'ম পানী মই আৰু এটাই মাত্ৰ উদাহৰণ যে অসমৰ নৰ্থ ইষ্টৰ এখন হ'ল জপনামুখ হ'ল আপোনাৰ গুৱাহাটী আচ্ছা গুৱাহাটীৰ মানুহে পানীৰ কি সুবিধা পাইছে কি এইটো সকলোৱেতো জানে আনকি আজকে মোৰ ব্যক্তিগতভাৱে কৈছোঁ যে মোৰ যিমানখিনি খৰচা হয় মোৰ ফেমিলি মেইনটেইন কৰোঁতে তাৰ আধা খৰচা কিন্তু মোৰ পানীৰ ওপৰত পানীৰ ওপৰত কিনিব লাগে গতিকে এইটোতো বিজেপি চৰকাৰৰ দিনতো আৰু মই দেখিলোঁ যে বিজেপি চৰকাৰৰ দিনত এতিয়া একো কৰিব পৰা নাই এই পাঁচটা বছৰ মোদী চৰকাৰে কিন্তু পানীৰ ক্ষেত্ৰত গুৱাহাটীৰ পানীৰ ক্ষেত্ৰত কিন্তু তেওঁলোকে এক বিন্দু বুলি কৈছোঁ ওৱান পইণ্ট তেওঁলোকে আগবাঢ়িব পৰা নাই বৰং কি হৈছে যে মিউনিচিপালিটিৰ যিটো এটা ষ্ট্ৰাকচাৰ আছিল এতিয়া হৈছে কি এটা ব্যৱসায়িক এটা প্ৰাইভেটাইজেশ্যন পানীৰ যোগানৰ ক্ষেত্ৰত এটা সাংঘাতিক প্ৰাইভেটাইজেশ্যন হৈ গৈছে গুৱাহাটীত আনকি ডাঙৰ ডাঙৰ যিবিলাক অট্টালিকা সেই অট্টালিকাবিলাকো কিন্তু লাহে লাহে তেওঁলোকে পানী এটা ব্যৱসায় কৰিছে আৰু বাঢ়ি নোহোৱাৰ কাৰণে কিন্তু বহুত অট্টালিকা কিন্তু এতিয়া আপোনাৰ আজি DY365ৰ যিটো আপোনাৰ চেনেল তাৰ বেক চাইডে আপুনি চাব কিমানটা তাত অট্টালিকা আছে ছটা সাতটা এপাৰ্টমেণ্ট আছে গোটেইখিনি এতিয়া ভূত বাংলালৈ পৰিণত হৈছে কাৰণ কি তাত পানীৰ অভাৱ পৰা নাই পানী দিব পৰা নাই গতিকে এই কথাটো কিন্তু আৰু এতিয়া আমাৰ বিজেপি চৰকাৰ আহিছে কিন্তু বিজেপি চৰকাৰে এই পানীৰ ক্ষেত্ৰত কিন্তু তেওঁলোকে যে বৰ বিশেষকৈ এটা বলিষ্ঠ কিবা এটা পদক্ষেপ ল'ব পাৰিছে এই কথাটো কিন্তু আমাৰ চকুত সেইকাৰণে হয়তো তেওঁলোকে প্ৰতিশ্ৰুতি দিছে 2022লৈকে এতিয়ালৈকে যিহেতু আপোনালোকে ফুলফিল কৰিব পৰা নাই সেইখিনি সমস্যা সমাধান কৰি দিব পৰা নাই সেয়েহে 2022লৈকে সকলোতকৈ সকলোতকৈ ডাঙৰ ট্ৰেজেডি হৈছে কি যে পৃথিৱীটোৰ এখন নাম জাম থকা এখন বৃহৎ নদী ব্ৰহ্মপুত্ৰ ব্ৰহ্মপুত্ৰৰ পাৰত থকা মানুহে নৰেন্দ্ৰ মোদীদেৱে যেতিয়া প্ৰথম যেতিয়া আপোনাৰ আহিছিলে আপোনাৰ ইয়াতে 2016 চনত তেতিয়া তেওঁ বাৰে বাৰে কৈছিল যে ব্ৰহ্মপুত্ৰ নদীখন দেখিলে আমাৰ মোৰ দুখেই লাগে যে গুৱাহাটীৰ মানুহে পানী পোৱা নাই এই কথাটো তেওঁ কৈছিল কিন্তু সেই ক্ষেত্ৰত মই নৰেন্দ্ৰ মোদীদেৱক যুক্তিব খোজা নাই কিন্তু আমাৰ ৰাজ্যিক চৰকাৰ পানীৰ ক্ষেত্ৰত কি কৰিছে বলিষ্ঠ আমাৰ একো চকুত পৰা নাই আমাৰ ব্ৰেইনৰ কথা ভালে কথাই কৈছে কোৱাটো গুৰুত্ব কথা কাৰণ সকলো কথা ৰাজনীতিৰ ওপৰত থাকিব লাগিব অকল ৰাজনীতি কৰিলেও নহ'ব ডাঙৰ ভাষণ দিলেও মানুহে আজিকালি কালি কালি নিবিচাৰে মই পাঠকদে কোৱা কথাটো মই কওঁ প্ৰথম কথা হ'ল কি মোক মুখ্যমন্ত্ৰী ডাঙৰীয়া হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই মোক এটা গধুৰ দায়িত্ব দিছে জি এম ডি ডিপুটি চেয়াৰমেন হিচাপে অশোকানন্দ সিংগল ডাঙৰীয়া সন্মানীয় বিধায়ক ঢেকীয়াজুলি তেওঁ আছে অধ্যক্ষ হিচাপে কিন্তু মই এটা কথা আপোনালোকক অনেষ্টলি কৈছোঁ 54 DMA কমপ্লিট হৈ গৈছে আমাৰ ৱাটাৰ ট্ৰিটমেণ্ট প্লেন কমপ্লিট হৈ গৈছে অলৰেডি টেষ্টিং হৈ গৈছে আমি ঠিক আমাৰ মুখ্যমন্ত্ৰী মহোদয় সিদ্ধাৰ্থ ভট্টাচাৰ্য ডাঙৰীয়া আমাৰ অশোক দা মই মুখ্যমন্ত্ৰী আলোচনা কৰাৰ পিছত আমি পানীখিনি দিবলৈ ওলাইছিলোঁ সেই সময়তে ন'টিফিকেশ্যন হৈ গ'ল মই আপোনালোক এই মঞ্চৰ জৰিয়তে কৈছোঁ গুৱাহাটী মহানগৰীয় আয়োজক যে নিৰ্বাচনৰ পিছত আমি সুপৰিকল্পিতভাৱে জল বৰ্ডে ঘৰৰ পৰা কানেকশ্যনবোৰ দিব ইতিমধ্যে 99% হৈ গৈছে জল বৰ্ডে সেইখিনি ব্যৱস্থা কৰিছে নিৰ্বাচনৰ পিছতে আমি হাউচ হল কানেকশ্যনখিনি দি আমি 54 DMAৰ জৰিয়তে গুৱাহাটী মহানগৰী সেইখিনি পৰ্যন্ত দিব পৰা যাব কিন্তু গেমনৰ জৰিয়তে সেয়া কিমান প্ৰতিশ্ৰুতি ৰাখে সেয়া নিশ্চয় লক্ষণীয় হ'ব আমি এখন ভাল আলোচনা কৰি যাম কিন্তু তাৰ বাবে এটি চমু বিৰতিৰ সময়